So আজি আমি ইংলিছৰ ক্লাছ 10 ৰ যোনটো আমাৰ চেপ্টাৰ গ্লিমছ অফ ইণ্ডিয়া তাৰে আমি পাৰ্ট নম্বৰ 3 যোনটো আছে টি ফ্ৰম আসাম সো আমি তাৰে ষ্টৰীটোৰ ওপৰত আমি এক্সপ্লেনেশ্যন দিবলৈ গৈ আছো আজি সো আমাৰ ফাৰ্স্ট পাৰ্টত আছিল অলৰেডি আ বেকাৰ ফ্ৰম গোৱা যোনটো আমাৰ গোৱাৰ বিষয়ে কৈছিল আৰু কৰ্গ পাৰ্ট 3 আছিল আমাৰ কৰ্গ আৰু লগতে পাৰ্ট 3 আছে আমাৰ টি ফ্ৰম আসাম ইয়াতে আমাৰ টি ফ্ৰম আসাম মানে আমাৰ অসমৰ চাহৰ কথালৈ ইয়াতে এই ষ্টৰীটোত বৰ্ণনা কৰা গৈছে আৰু তাৰে বিষয়লৈ আজি এক্সপ্লেনেশ্যন দিয়া যাব সো টি ফ্ৰম আসাম আমাৰ যোনটো ইয়াতে চেপ্টাৰ গ্লিমছ অফ ইণ্ডিয়াৰ পাৰ্ট 3 আছে হেতু আমাৰ অথৰজন হৈছে অৰুপ কুমাৰ দত্ত সো আজি আমি আমাৰ চেপ্টাৰ নম্বৰ 7 অৰ ক্লাছ 10 অৰ টি পাৰ্ট 3 টি ফ্ৰম আসাম চেপ্টাৰটো আমি আজি পঢ়িবলৈ গৈ আছো মই ইয়াতে লাইন বাই লাইন দিয়াই থাকিব আৰু মই পঢ়ি যাম পঢ়ি গৈ মই লগতে এক্সপ্লেনেশ্যন খিনিও একেলগে দি যাম সো আমাৰ ফাৰ্স্ট পাৰ্টত ইয়াতে যেহেতু আছে অলৰেডি Pranjal, a youngster from Assam, is Rajvir's classmate at school in Delhi. Pranjal's father is the manager of a tea garden in Upper Assam, and Pranjal has invited Rajvir to visit his home during the summer vacation. So, ইয়াতে আমাৰ ক্যাৰেক্টাৰ দুটা আছে বৰ্তমান ইটা আমাৰ যোনটো ষ্টৰীটো কথা কৈ আছো তাতে বৰ্তমানলৈকে ইটা আমাৰ ক্যাৰেক্টাৰ দুটা এটা হৈছে প্ৰাঞ্জল আৰু এটা হৈছে ৰাজবীৰ সো প্ৰাঞ্জল আমাৰ অসমৰ হয় সো ৰাজবীৰ আৰু প্ৰাঞ্জল একেলগে দিল্লীত থাকে মানে ৰাজবীৰ আমাৰ অসমৰ নহয় ৰাজবীৰ হয় দিল্লীৰ সো তেহেত দুইটাই একেলগে দিল্লীত পঢ়ে সো প্ৰাঞ্জল আৰু কি কয় আপোনাৰ ৰাজবীৰ একেলগে প্ৰাঞ্জলৰ ঘৰত ফুৰিবলৈ আহি আছে যেহেতু সামাৰ ভেকেশন আৰম্ভ হৈছে তেহেতৰ সো প্ৰাঞ্জলৰ ঘৰ হয় অসমত সো ৰাজবীৰ আৰু প্ৰাঞ্জলে একেলগে ট্ৰেইনত প্ৰাঞ্জলৰ ঘৰত সামাৰ ভেকেশনৰ কাৰণে ফুৰিবলৈ আহি আছে আৰু প্ৰাঞ্জলৰ বাপেকজন মেনেজাৰ হয় আমাৰ টি গাৰ্ডেনৰ আপাৰ আসামৰ ফালে সো মেনেজাৰ হয় আমাৰ চাহৰ যোনখিনি ব্যৱসায় কৰে চাহৰ যোনখিনি আমাৰ য'ত আমাৰ অসমৰ য'ত চাহৰ ব্যৱসায়খিনি কৰে তাৰে কোনোবা এটা জেগাৰ আপোনাৰ প্ৰাঞ্জলৰ বাপেকজন মেনেজাৰ হয় সো ইয়াতে আমাৰ দিয়া গৈছে অলৰেডি এটা আমি আৰম্ভ কৰিম আমাৰ মেইন ষ্টৰীটো লাইনৰ পৰা সো chai garam a vendor called out in a high pitched voice he came up to their window and asked chai sahab give us 2 cups Pranjal said so ইয়াতে আমাৰ কৈছে চাই গৰম যেহেতু আমি ট্ৰেইনত যেহেতু আমি গম পাওঁ যে আমি ট্ৰেইনত ট্ৰেভেল কৰো তেতিয়া বহুত মানুহ আহি থাকে আমাৰ ওচৰত ক'বলৈ যে চাই লাগে নে এনেকে বস্তু ভেন্ডাৰ্স আহি থাকে বহুত চাহৰ কাৰণে আহে খোৱা বস্তুৰ কাৰণে আহে খেলনা বস্তুৰ কাৰণে আহে যদি ট্ৰেইনত ট্ৰেভেল কৰিছে তেতিয়া অবভিয়াসলি গম পাবই সো যেহেতু তেনেকে চাহৰ মানুহ আহি আছিল বিশেষকৈ চাহৰ মানুহটো বহুত কমন হয় আমাৰ ট্ৰেইনত যেতিয়া যাওঁ সো চাহৰ মানুহ এজন আহিছে চাহ মানুহজন আহি কেনে তেওঁলোকক সুধিছে চাই গৰম মানে গৰম চাহ খাব নেকি সো তাৰে পৰা প্ৰাঞ্জলে কৈছে 2 কাপ চাহ দিয়ক 2 কাপ চাহ প্ৰাঞ্জল আৰু ৰাজবীৰৰ কাৰণে প্ৰাঞ্জলে খুজিছে 2 কাপ চাহ সো they sipped the steaming hot liquid almost everyone in their compartment was drinking tea too do you know that over 80 crore cups of tea are drunk every day throughout the world Rajvir said so tapisote amar ki koy we exclaimed Pranjal tea really is very popular amar gune goise etu kotha প্ৰাঞ্জলে সো ইয়াতে আমাৰ এই কথাটো বুজাইছে যে they sip the steaming hot liquid মানে চাহ গৰম চাহ কাপ তেওঁলোকে খাইছে আমি যোনটো গৰম চাহটো যে আমি ধুনিয়াকে ফুৱাই কেনে আমি ধুনিয়াকে যোনটো মানে আমি চাহ কাপ যেটা খাওঁ আমি যেটা গৰম চাহ কাপ যেটা থাকে আমি ফুক মাৰি লৈ যোনটো চাহ কাপ যে খাওঁ প্ৰথম যোনটো সিপ লওঁ সেই সিপটো ইহন দুটাই একেলগে লৈছে প্লাস আপোনাৰ তাতে থাকা যিমানখিনি মানুহ আছে কম্পাৰ্টমেন্ট মানে আমাৰ যোনটো ট্ৰেইনখনৰ যোনটো ভাগকে যোনখিনি কম্পাৰ্টমেন্ট থাকে তাতে মানে প্ৰায় মানুহবিলাকে চাহ খাই আছিল যে হয়তো সেই মানুহজন যোনজনে চাই গৰম সেই মানে যোনজন বেপাৰীজন আহিছিল তেওঁ হয়তো সবকে দি গৈছে আৰু সবে হেতু কম্পাৰ্টমেন্টত অলমোস্ট সবে চাহ খাই আছিল হেতু টাইমত তাৰ পাছতে আমাৰ ৰাজবীৰে প্ৰাঞ্জলক কলে যে do you know that over 80 crore cups of tea are drunk every day
throughout the world মানে 80 crore cups মানে daily 80 crore cups of tea মানে 80 crore চাহ মানুহে daily গোটেই পৃথিৱীখনত চাহ খায় হিমান পৰিমাণৰ মানুহে চাহ খায় গোটেই পৃথিৱীখনত সেই কথাটো ৰাজবীৰে ক'লে প্ৰাঞ্জলক তাৰপিছত প্ৰাঞ্জলে হেতু কথাত আচৰিত হৈ ক'লে you Pranjal said tea really is very popular চাহ মানে হসাগে বহুত বিখ্যাত চাহ বুলা যোনটো মাৰ বস্তু আমি যে চাহ খাওঁ হেতু মানে হসাগে সকে পৃথিৱীখনত ইমান বিখ্যাত হয় সেইবাবে 80 crore মানুহে গোটেই পৃথিৱীখনত চাহ খায় সো চাহটো এটা কমন বস্তু যোনটো সকলো মানুহে খায় মানে সো হেই কথাটো লৈ প্ৰাঞ্জলে ক'লে যে টি ইজ ৰিয়েলি ভেৰি পপুলাৰ মানে টিটো হসাকে বহুত বিখ্যাত হয় মানুহে হসাকে টি কথা জানে সো ইতিয়া আমাৰ next line to lami ahisu the train pulled out of the station Pranjal buried his nose in his detective book again Rajvir too was an ardent fan of detective stories but at the moment he was keener on looking at the beautiful scenery so yate amar kwa goise je train kon apnar arambho dile যেহেতু সাকে ট্ৰেইনখন আমাৰ কোনোবা এটা ষ্টেচনত ৰখিছে তাতে হয়তো চাহৰ বেপাৰীজনে আহিছিলে কাৰণ যেটা আমাৰ ট্ৰেইন এখন ষ্টেচনে ৰখে তেতিয়াও চাবচোন বহুত চাহ বেপাৰী মানুহ বা খেলনা বেপাৰী মানুহ বা খোৱা বস্তু বেপাৰী মানুহবিলাকে ট্ৰেইনখনৰ ভিতৰত সোমাই সবকে সুধে চাই লাগে নে এটু লাগে নে বা এটু কিছুমানে আপোনাৰ তিয়হ আনে খিৰা লাগে নেকি তেনেকে সুধে সো তেনেকে হয়তো কোনোবা এখন ট্ৰেইনখন কোনোবা এটা ষ্টেচনত ৰখিছিল তেতিয়া চাহ ইহতি খাইছিলে এতিয়া ট্ৰেইনখন আৰম্ভ দিছে সো যেতিয়া ট্ৰেইনখন আৰম্ভ Pranjal buried his nose in his detective book again মানে he yate junto amar line ase buried his nose sorry yate amar junto line ase buried his nose in his detective book again yate mane hi ekhon kitab pohi ase detective or upor ekhon kitab pohi ase hi mane hekon kitab swat mane pura humai goise je ami pohi saku ba kiba eta ami story book e pohu tetia ami mane story to bahut gurutto bhabe pohi thaku no hi hetuke koise je kitab khon eneke loi hi হুমাই গৈছে কিতাপখনৰ ভিতৰত হি পঢ়ি আছে কিতাপখন কিন্তু ৰাজবীৰো ডিটেকটিভ ষ্টৰিজ বুক ভাল পায় পঢ়ি কিন্তু হি মানে এতিয়া কিতাপখন নহয় হি এতিয়া বাহিৰৰ সিনাৰীখিনি সোৱাত মগ্ন হৈ আছে সো যেতিয়া আমি ট্ৰেভেল কৰো আমি বহুত ধুনিয়া ধুনিয়া জায়গা চাই যাও সো কিছুমানে হয়তো কিতাপ পঢ়ি থাকি ভাল পায় বা কিছুমানে হে জায়গাখিনি চাই ভাল পায় তো এবাৰ কি হৈছে প্ৰাঞ্জলে কিতাপখন চাই আছে প্ৰাঞ্জলে ডিটেকটিভৰ এখন ষ্টৰিজ হি এখন ডিটেকটিভৰ কাহিনী এখন পঢ়ি আছে তো হেখিনি ষ্টৰি হি চাই আছে ধুনিয়াকে তাৰ লগৰ ৰাজবীৰে হিও ভাল পায় কিতাপখন পঢ়ি কিন্তু হি হেতু সময়ত বাহিৰৰ দৃশ্য সোৱাত মগ্ন হৈ আছে কাৰণ বাহিৰৰ দৃশ্যবোৰ ইমানে ধুনিয়া হি নিজৰ মানে অ্যাটেনশনটো হি নিজৰ চকু আঁতৰাব পৰা নাছিল তাৰ হে দৃশ্যখিনি পৰা সো ইটা আমি নেক্সট লাইনলৈ গৈ আছো It was green everywhere. Rajvir had never seen so much greenery before. Then the soft green paddy fields gave way to tea bushes. So, yate amar etu kotha koise je হি জিমান চাই আছে সৰিও ফালে মানে আমাৰ যোনফা চাৰিও ফালে গ্ৰীনাৰী মানে কি হেউজিয়া চাৰিও ফালে গছ গছনি হৈ আছিল সো আৰু হি জিমান দূৰলৈকে দেখিছে সবতে হি হৰু আপোনাৰ যোনটো আমি চাহৰ গছটো আমি দেখিছো অলৰেডি যেতিয়া আমি আপাৰ আসামৰ ফালে ফুৰিবলৈ যাওঁ তেতিয়া আমি চাহৰ গছ দেখা পাওঁ চাহৰ গছৰ হাইটটো আপোনাৰ মিনিমাম ধৰক আমাৰ ককালৰ খিনি পাব তো এই আমি যেতিয়া হে দেখা পাওঁ বহুত চাপৰ থাকে ইমান ডাঙৰো নাথাকে ইমান সৰু নাথাকে এটা মিডিয়াম এটা লেংথত থাকে সো হি মানে জিমান দূৰলৈকে দেখা পায় আছে হিমান দূৰলৈকে হি চাহৰ বাগিচায়ে দেখা পায় আছে সো It was a magnificent view against the backdrop of densely wooded hills. A sea of tea bushes stretched as far as the eye could see. Dwarfing the tiny tea plants were tall, sturdy shade trees, and amidst the orderly rows of bushes busily moved doll-like figures. So yate amar junkhini line koise yate jihetu koise densely wooded hills mane amar gote sariu pake aru sea of tea bushes mane apunar
যেতিয়া আমি চাহৰ বাগিচা দেখোঁ চাহৰ বাগিচাৰ মানে আকাৰ এটা হৈ থাকে যে আমাৰ এনেকুৱা ধৰণৰ এটা আকাৰ হৈ থাকে চাবচোন এনেকৈ এটা আকাৰত থাকে চ' ইয়াতে যিহেতু মই এখন ফটো দিবলৈ চেষ্টা কৰিছোঁ আপুনি দেখিছেনে এইটো এটা ধুনীয়া এটা আকাৰ হৈ থাকে চ' সেই আকাৰটো কথা লৈ কৈছে চ' সেই আকাৰটো যিহেতু দেখিছে সেইটো আপোনাৰ আমাৰ সাগৰো আমাৰ যেতিয়া ঢৌ আহে ঢৌ এটা ধুনীয়া আকাৰ এটা থাকে চ' আমাৰ মানে যোনখিনি চাহৰ বাগিচা গছ আছিলে সেইটো ধুনীয়া আকাৰত সব মানে গছবোৰ ধুনীয়াকৈ ৰোৱা আছে আৰু সবৰে হাইটটো অলমষ্ট ছেইম আৰু সব ফালে চাৰিওফালে গ্ৰীনাৰী সি যিমান দূৰলৈকে দেখিছে সিমান দূৰলৈকে সি চাহৰ বাগিচাই দেখা পাইছে কোনে দেখা পাইছে ৰাজবীৰে দেখা পাইছে কাৰণ ৰাজবীৰেহে খিৰিকীৰ বাহিৰত দৃশ্যবোৰ চাই আছিলে প্ৰাঞ্জলে এইটো সময়ত কি কৰিছিলে প্ৰাঞ্জলে ডিটেক্টিভৰ ষ্টৰিজখিনি পঢ়ি আছিলে চ' অৰ্ডাৰলি আছে এটা ধুনীয়া এটা সমান ভাগে ধুনীয়াকৈ গছবোৰ এটা ৰৌ হিচাপে এটা কলম হিচাপে ধুনীয়াকৈ ৰোৱা থাকে চ' সি সেইখিনি বস্তু চাই সেইখিনি মগ্ন সি মুগ্ধ হৈ গৈছে সেইখিনি চাই চ' আৰু যেতিয়া মানে গছকেইডাল থাকিব গছকেইডাল দেখাওঁতে আপোনাৰ সৰু সৰু পুতলা নিচিনা লাগিছে পুতলা নিচিনাবিলাক যোনবিলাক বতাহত হালি জালি আছে চ' সি সেইটোকে এই গোটেই আমাৰ এইখিনি লাইনটোত সেইখিনি কথাকে বুজাব বিচাৰিছে যেতিয়া আমি নেক্সট লাইনলৈ গৈছোঁ